জুৰিয়াত নিহা বিধ্বংসী অগ্নিকাণ্ড। এই অগ্নিকাণ্ডত এটি বাসগৃহ সম্পূৰ্ণৰূপে ভস্মীভূত হয়। জানিব পৰা মতে জুৰিয়াৰ লালুং গাঁৱৰ শেখবৰ আলীৰ বাসগৃহত নিশা সংঘটিত হয় এই বিধ্বংসী অগ্নিকাণ্ড। এই অগ্নিকাণ্ডত পৰিয়ালটিৰ নগদ 50,000 টকা, গুৰুত্বপূৰ্ণ নথি পত্ৰ সহ 10,00,000 টকাৰ সম্পত্তি সম্পূৰ্ণৰূপে বিনষ্ট হয়। উল্লেখ্য যে বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত এই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত নোহোৱাৰ বাবে ৰাইজে জুই নুমুৱাবলৈ অহৰহ চেষ্টা কৰে যদিও সম্পূৰ্ণৰূপে বিফল হয়। ইয়াৰ পাছতে ঘটনাস্থলীত উপস্থিত হয় জুৰিয়া আৰক্ষী। প্রায় 6:30 বাজাত, 6:30 বাজাত জুৰিয়া লালংগাঁও, জুৰিয়া লালংগাঁৱৰ শেখবৰ আলী ঘৰত আজি 6:30 বজাত এই কাৰেণ্টৰ বিদ্যুতৰ যিটো অগ্নিকাণ্ড, বিদ্যুতৰ বুটটো শ্বৰ্ট হৈ আপোনাৰ চব মানে বস্মৃত হৈ গ'ল। তাই আপোনাৰ এই সোণৰ অলংকাৰ আছিলে, ডিঙিৰ চেইন আছিলে আৰু হাতৰ খোৰা এই মাটি বন্ধকৰ 50,000 টকা আছিলে ঘৰত, 50,000 টকা আছে নগদ, ধন আছিলে 50,000 টকা আৰু চাইকেল আছিলে দুটা, এটা ডাঙৰ চাইকেল আৰু সৰু চাইকেল, চব মানে পুৰি হেৰি বস্মৃত হৈ গ'ল। লাগছে বাদে আমি অনেক কৈ যাই আমি হেনু দূৰ হৈ গৈছি, বেড়া নেনু যায় মসৃণ নদী যাম পাৰ হলাইতো, আমাৰ ঘৰত আছিল টেয়া আছিল 50,000 টেয়া আছিল, মাটি চোটা নি কালা টেহা দিছে মাটি চোটাইব, বাদে এতে কেঁচি বস্তু যে বাসার পাইতাম না, আৰু কাগজ পাতি ঘৰ আছিল আমার, একটা স্বর্ণের নেকলেস আছিল, দুইজোৰ কানের হুলা আছিল, একটা আংটি আছিল, এটি কেঁচি বাসার পাইছি না, আমি সাইকেল দুইটা, একটা বাচ্চার স্কুলের সাইকেল, একটা কেন্দ্র বাইরের সাইকেল, এই দুইটা আমি ভিতরে বস্তু যে বাসার পাইছি না। গাঁওখনের নাম লালন গাঁও, 6:30 জুৰিয়াৰ পৰা টমিজুদ্দিনৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।